সম্পূৰ্ণ এক চিনেমেটিক ক্লাইমেক্স। করিমগঞ্জত সংঘটিত হৈছে বলিউডৰ ৰহস্যঘন ছবি সদৃশ এক ঘটনা। প্ৰথমতে নিৰুদ্দিষ্ট আৰু তাৰ পিছত আৰক্ষীয়ে এনকাউণ্টাৰ কৰাৰ অভিযোগ, অৱশেষত আঠ মাহজোৰা ছাছপেন্সৰ অন্ত। করিমগঞ্জৰ আছিমিয়া ছিনিয়ৰ মাদ্ৰাছাৰ এগৰাকী প্ৰধান শিক্ষক ফকৰুল ইছলাম বিগত জানুৱাৰী মাহত গ্ৰেপ্তাৰ হৈছিল। ফকৰুল ইছলাম প্ৰধান শিক্ষকগৰাকীৰ বিৰুদ্ধে আছিল মধ্যাহ্ন ভোজনৰ চাউল আত্মসাতৰ অভিযোগ। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি ফকৰুলক লৈ আনিছিল করিমগঞ্জ সদৰ থানালৈ, কিন্তু থানাৰ পৰাই ৰহস্যজনকভাৱে নিৰুদ্দেশ ফকৰুল ইছলাম। এই ঘটনাৰ পিছতেই গুৱাহাটী উচ্চ ন্যায়ালয়ৰ শৰণাপন্ন হয় ফকৰুলৰ পৰিয়াল। পৰিয়ালৰ অভিযোগ, থানাৰ পৰা পলোৱা নাই প্ৰধান শিক্ষকগৰাকী। এগৰাকী বিধায়কৰ নিৰ্দেশত ফকৰুল ইছলামক এনকাউণ্টাৰত হত্যা করিমগঞ্জ আৰক্ষী। নিৰুদ্দিষ্ট ফকৰুল ইছলামৰ সন্ধান বিচাৰি উচ্চ ন্যায়ালয়ত হেভিয়াছ কৰ্পাছ আবেদন দাখিল ফকৰুলৰ পৰিয়ালৰ। এই আবেদনৰ ভিত্তিত নিৰুদ্দিষ্ট ফকৰুলৰ সন্ধান উলিয়াবলৈ আৰক্ষীক নিৰ্দেশ হাইকোৰ্টৰ। আনহাতে করিমগঞ্জ আৰক্ষীৰ দাবী, থানাৰ পৰাই পলায়ন কৰিছে প্ৰধান শিক্ষকগৰাকীয়ে। এই সন্দৰ্ভত থানাৰ চিচিটিভিৰ ফুটেজ আদালতত দাখিল আৰক্ষীৰ, কিন্তু চিচিটিভিৰ ফুটেজত ফকৰুল ইছলামে পলায়ন কৰাটো প্ৰমাণিত নোহোৱাত পুনৰ শপতনামা দাখিলৰ বাবে আৰক্ষীক নিৰ্দেশ দিয়ে আদালতে। পৰৱৰ্তী সময়ত অনুসন্ধান চলোৱাৰ পিছতো ফকৰুলৰ সন্ধান উলিওৱাত ব্যৰ্থ আৰক্ষী। দীৰ্ঘদিনে সন্ধান নোলোৱাত ফকৰুল ইছলামক পলাতক ঘোষণা আৰক্ষী। ফকৰুলৰ সন্ধান দিব পাৰিলে 15,000 টকাৰ পুৰস্কাৰৰ ঘোষণা করিমগঞ্জ আৰক্ষী। ইয়াৰ পিছতো বিগত 8 মাহে খুংসূত্ৰ নাই ফকৰুল ইছলামৰ, যাৰ বাবে আৰক্ষীয়ে ফকৰুলৰ সম্পত্তি জব্দ কৰাৰ প্ৰক্ৰিয়া আৰম্ভ। আৰক্ষীৰ এনে হেঁচাৰ বাবে অৱশেষত উৰ পৰে নাটকৰ যৌৱনিকা। সুখৰিৰে আদালতত আত্মসমৰ্পণ ফকৰুল ইছলামৰ। 8 মাহমান পলায়ন কৰি আমি বিভিন্ন ধৰণৰ প্ৰেছাৰ তেওঁৰ ওপৰত দিছিলোঁ। তেওঁৰ ঘৰ তালাচী কৰা হৈছিলে, গুৱাহাটীত তালাচী কৰা হৈছিলে। ৰিচেণ্টলি আমি প্ৰক্লেমেশ্যন যোনটো আছে, প্ৰক্লেমেশ্যনো আমি ষ্টাৰ্ট কৰিছিলোঁ, য'ত মোষ্ট লাইকলি তেওঁ সম্পত্তিও জব্দ হৈ গ'লেহেঁতেন। সেই প্ৰেছাৰ কৰি তেওঁ ৰিচেণ্টলি আহি অনাৰেবল হাইকোৰ্টত পেটিশ্যন দি চাইনাৰ কৰি নিজৰ হেভিয়াছ কৰ্পাছটো উইথড্ৰ কৰিছে। ফকৰুলৰ আত্মসমৰ্পণৰ পিছতেই উন্মোচন হয় এই ঘটনাৰ প্ৰকৃত সত্যতা। আত্মসমৰ্পণৰ পিছতেই পত্নীয়ে আদালতত তৰা গোচৰ প্ৰত্যাহাৰ কৰে ফকৰুল ইছলামে। ব্যুৰ' ৰিপৰ্ট, ভিজন প্ৰাগ।